Dear students, today we will start a new chapter, chapter 1.2b. আজি আমি এটা নতুন চেপ্টাৰ ষ্টাৰ্ট কৰিম 1.2b আছামিজ মিডিয়ামত কি অনুশীলনী বুলি আছে মই সেইটো নাজানো বাৰু তোমালোকে নিজে চাই ল'বা তো এই চেপ্টাৰটোত বেচিকেলি সমানুপাতৰ চামছবিলাক কৰা হয় ইন দিছ চেপ্টাৰ্ছ উই হেভ টু ডু দ্য চামছ অফ প্ৰপৰ্শ্যনছ প্ৰপৰ্শ্যনৰ চাম আমি কৰিব লাগিব তো ফাৰ্ষ্ট অফ অল বিফৰ ষ্টাৰ্টিং দ্য চেপ্টাৰ্ছ অৰ দ্য চামছ you must know about direct proportion and indirect proportion. Chapter 2 start কৰাৰ আগত তোমালোকে দুটা টাৰ্ম শিকি ল'ব লাগিব এটা হৈছে ডাইৰেক্ট প্ৰপৰ্শ্যন আৰু এটা হৈছে ইনডাইৰেক্ট প্ৰপৰ্শ্যন চ' হোৱাট ইজ ডাইৰেক্ট প্ৰপৰ্শ্যন ছাপ'জ দ্য কষ্ট অফ 3 pence ইজ ₹30 ধৰি লৈছোঁ 3টা পেনৰ দাম মানে কষ্ট প্ৰাইচটো হৈছে 30 টকা then what will be the cost of 10 pence তেতিয়াহ'লে আমি 10টা পেনৰ দামটো কেনেকৈ উলিয়াব পাৰিম by multiplying 10/30 with 30 10/3 with 30 কেনেকৈ উলিয়াব লাগিব আমি তেতিয়া যেতিয়া আমি কষ্ট অফ 3 পেন্স উলিয়াব লগা হয় 3 পেন্সৰ পৰা 10 পেন্স উলিয়াব লগা হয় ইয়াত যিটো 30 পায় যিটো মেট্ৰিক চিষ্টেম বুলি কোৱা হয় মেট্ৰিক পদ্ধতিৰ সহায়ত তেতিয়া আমি কেনেকৈ কৰিব লাগিব এই 30 লগত যিটো ৰুপিজ আছে তাৰ লগত 10/3 মাল্টিপ্লাই কৰিব লাগিব why 10/3 it is according to the metric system metric system সহায়ত আমি যেতিয়া কৰোঁ তেতিয়াহ'লে আমি এনেকৈ উলিয়াই লওঁ but in this chapter we will have to put some ratio with the multiplying factor this আমি কি কৰিব লাগিব এই চেপ্টাৰটোত ৰেচিঅ'ৰ সহায়তহে এই 30 লগত কিবা এটা ৰেচিঅ' মাল্টিপ্লাই কৰিহে আমি এনচাৰটো পাম আমি এই মেথডটো মেট্ৰিক চিষ্টেম এপ্লাই নকৰোঁ চ' হিয়েৰ ইন ফৰ দিছ চেপ্টাৰ 10/3 is called direct proportion যেতিয়া আমি এই চেপ্টাৰটোৰ সহায়ত মেথছবিলাক কৰিম বা এনেকুৱা মেথছ আহিলে তোমালোকে এনেকুৱা ডাইৰেক্ট প্ৰপৰ্শ্যন বা ইনডাইৰেক্ট প্ৰপৰ্শ্যন বা ইনভাৰ্ছ প্ৰপৰ্শ্যনে কৰিব লাগিব ইট ইজ নট ইনডাইৰেক্ট প্ৰপৰ্শ্যন ইনভাৰ্ছ প্ৰপৰ্শ্যন প্ৰতিলোম অনুপাত তাত আমি কি কৰিব লাগিব আমি ডাইৰেক্ট প্ৰপৰ্শ্যন বা ইনভাৰ্ছ প্ৰপৰ্শ্যনহে মাল্টিপ্লাই কৰিব লাগিব why it is direct proportion because the two characteristics that means rupees that means amount cost or pen দুইটা কি হৈছে ইয়াত দুটা characteristic দিয়া আছে এই দুইটা characteristicক যদি আমি compare কৰোঁ that means if cost increases what will be the number of not cost but number of pens increases then cost will be also increases যেতিয়া আমি কেনেকৈ গম পাম এইটো ডাইৰেক্ট প্ৰপৰ্শ্যন বুলি যেতিয়া নাম্বাৰ অফ পেন্স ইনক্ৰিজ হৈ যাব বাঢ়ি যাব তেতিয়া তাৰ কষ্টো বাঢ়ি যাব বোথ আৰ ইন দ্য ছেইম ডিৰেকশ্যন তাহাঁতৰ যিটো ডিৰেকশ্যন সেই ডিৰেকশ্যনটো ছেইম তাৰমানে দাম বাঢ়িলে পেনৰ সংখ্যা বাঢ়িলে কি হ'ব দামো বাঢ়ি যাব দুইটা বাঢ়াতেই আছে সেইকাৰণে তাক কোৱা হয় ডাইৰেক্ট প্ৰপৰ্শ্যন that's why it is called direct proportion because the two characteristics are in the same direction দুইটা একেটা ডিৰেকশ্যনত আছে similarly if suppose number of persons to suppose increase হৈছে then number of days will be in decrease mode ছাপ'জ কিবা এটা কাম কৰিব দিছে সেই কামটোত মই মানুহৰ সংখ্যা কি কৰিলোঁ বঢ়াই দিলোঁ তেতিয়া সেই কামটো কম দিনতে হ'ব নাই যেতিয়াই টু ডু এ ৱৰ্ক ইন এ ষ্টিপুলেটেড টাইম ছাপ'জ ইন 10 days উই হেভ টু ডু এ ৱৰ্ক ধৰি লৈছোঁ 10 দিনত আমি এটা কাম সম্পূৰ্ণ কৰিব লাগে দেন ইফ উই এমপ্লয় মোৰ পাৰ্চনছ দেন দ্য নাম্বাৰ অফ ডেইজ টু কমপ্লিট দেট ৱৰ্ক উইল বি ডিক্ৰিজ তেতিয়া আমাৰ কি হ'ব যদি আমি বেছি মানুহ এমপ্লয় কৰোঁ তেতিয়াহ'লে আমি তাত কম দিনতে কামটো শেষ হৈ যাব সেইকাৰণে দিছ টু কেৰেক্টাৰিষ্টিক্স আৰ ইনভাৰ্চলি প্ৰপৰ্শ্যনেল এইকেইটা কি হৈছে বিপৰীতভাৱে তাৰ অনুপাতটো লগ লাগিছে সেইকাৰণে ছাপ'জ হিয়াৰ ইজ এ কুৱেশ্যন লেট 10 men do a work in 5 days ধৰি লৈছোঁ 10জন মানুহে এটা কাম 5 দিনত শেষ কৰে
then 20 men will do the same work in how many days? It will be this হল যেতিয়া আমি মানুহৰ সংখ্যা বঢ়াই দিম তেতিয়া কি হ'ব ইয়াৰ যেটো ৰেশিওটো ইনভাৰ্স হৈ যাব ইয়াৰ লগত এটো আমি আগৰ যেটো মেথছ আছিলে পেন আৰু কষ্টৰ যেটো মেথছ আছিলে তাত আমি কি কৰিছিলো 10/30 কৰিছিলো 10/3 কৰিছিলো now in this case we have to multiply this 10/20 এটো উল্টাকে আহিছে সেই কাৰণে আমি কি কৰিব লাগিব ইয়াক inverse proportion বুলি ক'ব লাগিব why inverse because when number of persons increases number of days will decrease যেতিয়া number of মানুহৰ সংখ্যা যেতিয়া বঢ়াই দিছো তেতিয়া হলে কি হ'ব এটো number of days to কমি যাব সেই কাৰণে they are not in the same direction that's why it is the multiplying ratio is inverse proportion যেতিয়া আমি multiplying ratio টো পাইছো হেতু এটা inverse proportion ত হে থাকিব এটো হৈছে বেসিক কথাটো যে আমি যেতিয়া এনেকুৱা ধৰণৰ ম্যাথছ কৰিম তেতিয়া আমি এনেকুৱা multiplying ratio কেটামানৰ ইউজ কৰিব লাগিব ঠিক আছে এতিয়া আমি আহো নেক্সট কোৱেশ্চনটোলে মানে ফাৰ্স্ট কোৱেশ্চনটোলে write the question 50 men working 8 hours a day earn rupees 3264 in 21 days here so many characteristics are given here বহুত কেটা characteristic দিয়া আছে how much will 35 men earn in 25 days working 14 hours a day বাকি কথাখিনি হল এনেকুৱা যে 50 জন মানুহ নিয়োগ কৰা হৈছিল তেওঁলোকে 8 ঘণ্টাকৈ দিনে কাম কৰিছিল যেন মিস্ত্ৰী কাম ধৰিলোৱা আৰু 21 দিনত ইমান টকা আৰ্ন কৰিছিল তাৰ পিছত 35 men যদি মই এমপ্লয় কৰোতে হলে তেওঁলোকে যদি 14 ঘণ্টাকৈ কাম কৰে তেতিয়া হলে 25 দিনত কিমান টকা আৰ্ন কৰিব here the characteristics are men hours rupees and days ইয়াত আমাৰ কি আছে চাৰিটা total characteristics here 4 characteristics are given and we have to find the amount আমি ইয়াত কি কৰিব লাগিব যেটো কোৱেশ্চন দিয়া আছে তাত আমি amount টো উলিয়াব লাগিব for 35 men 14 hours and 25 days here it is different the characters numbers are different quantities are different but we have to find the basic thing is that we have to find the number earnings so for the solution first of all you have to write some headings ইয়াত আমি কি কৰিব লাগিব কেটামান হেডিং লিখিব লাগিব মানে ওপৰত কেটামান মাত্ৰা দি লিখি লব লাগিব সেই মাত্ৰা কেটা হৈছে কি first of all see what to be calculated প্ৰথমতে চাই লোৱা যে কি আমাক ক্যালকুলেট কৰিব দিছে কোৱেশ্চনটোত ইয়াত ক্যালকুলেট কৰিব দিছে কিমান টকা উপাৰ্জন কৰিলে গতিকে ইয়াত আহিব টকা মানে আৰ্নিংস অসমীয়াত লিখিবা উপাৰ্জন হল যেটো আমাক উলিয়াব দিয়ে হেতু সদায় একদম ৰাইট মোস্ট কৰ্নাৰত লিখিব লাগিব the characteristic which will be find must be in the right most corner okay তাৰ পিছত আমি লিখিম এত তাৰপিছত যে লিখা মেন মানুহৰ সংখ্যা বা মানুহ বুলি লিখিলো হ'ব ডে দিন এইটা বাৰু জানা এটা তথাপিতো লিখি দিছো অসমীয়া গিটা যাতে ডে বুলি নিলিখা আৰু তাৰ পিছতে আহিছে আৱাৰ্স ঘণ্টা কিমান ঘণ্টা কৈ কাম কৰে হেতু লাগিব now put the values of the first line প্ৰথম লাইনটো যিকিটা দিয়া আছে হেকিটা ইয়াত পুট কৰা first one is 50 men 8 hours 21 days and earnings is 3264 হল next আমি কি লিখিব লাগিব second line how much will 35 men working for 25 days and 14 hours per day আমি উলিয়াব লাগে a amount earnings for 35 men so first of all you have to assume let the earnings be rupees x প্ৰথমতে তোমালকে লিখিলৱা উপাৰ্জন ধৰু উপাৰ্জন x টকা হল therefore x is equal to direct you have to put the value of x which will be calculated আমি কি কৰিব লাগিব যেটো ক্যালকুলেট কৰিব লগিয়া টার্ম হে টার্মটো ইয়াত লিখি লব লাগিব x বুলি then x ৰ লগত ইয়াত ওপৰত চোৱা কি আছে নম্বৰ 3264 sorry and the multiplying ratio for men মানুহৰ কাৰণে আমি কি multiplying কৰিব লাগিব here given here you have seen that number of persons decreases so
number of earnings will be also decreases যেহেতু ইয়াত মানুহৰ সংখ্যাটো কমি গৈছে গতিকে আমি এটো কমিব যেতিয়াই কমিব আমি কি কৰিব লাগিব ডাইৰেক্ট ৰেশিও বা ডাইৰেক্ট প্ৰপোৰ্শন ইউজ কৰিব লাগিব ডাইৰেক্ট প্ৰপোৰ্শন বুলি কৈ দিয়াৰ লগে লগে ইয়াৰ ডাইৰেক্টটো হ'ব কি 35/40 ইয়াৰ লগত মিলাই যদি আমি চাওঁ if we see parallelly the multiplying ratio for the direct proportion will be 35/50 যেহেতু x টো ইয়াত আছে গতিকে ইয়াৰ এটোহে ডাইৰেক্ট হ'ব দেখাত এটো লাগিছে যেটো ইনডাইৰেক্ট উল্টা নিচিনা হৈছে কিন্তু এটো নহয় আমি কি কৰিব লাগিব ডাইৰেক্ট বুলি কোৱাৰ লগে লগে ইয়াৰ লগত মিলাই চাব লাগিব again number of days increases আকৌ number of যেটো দিন আছে দিনৰ সংখ্যাটো কি হৈছে বাঢ়ি গৈছে দিনৰ সংখ্যা বাঢ়ি যোৱাৰ লগে লগে কি হ'ব again earnings will be increases যেতিয়া এটো increase হৈছে এটো increase হৈছে they are in the same direction that's why we have to multiply 25/21 that is the multiplying ratio for days again number of hours increases number of earnings will also increase তাৰপিছত আকৌ যেটো number of days ঘণ্টা যেটো আছে কিমান ঘণ্টাকৈ কাম কৰিব হেতু আমাৰ কাৰণে কি হৈছে ডাইৰেক্ট প্ৰপোৰ্শন হৈ আছে সেই কাৰণে আমি 14/8 কৰিম তাৰপিছত আমি ক্যালকুলেশন কৰিম after calculation it is 4760 calculation কৰাৰ পিছত তোমালোকে ৰিজাল্টটো পাবাগে 4760 therefore you have to write 35 men no need to write all these things just write therefore earnings or required earnings নির্ণেয় উপার্জন is rupees 4760 নির্ণয় উপার্জন এটো বুলি লিখি দিবা ঠিক আছে